Referee পক্ষপাতিত্বর বাবে স্বর্ণ বঞ্চিত হল লাভলিনা ফাইনালত লাভলিনার প্রতি অন্যায় করিলে রেফারিয়ে সিনর খেলুয়ির প্রতি অহৈতুক দরদ রেফারির বক্সার লাভলিনা বৰগোহাঁইৰ চাঞ্চল্যকৰ অভিযোগ সিনর হংজাইত অনুষ্ঠিত হওয়া 19তম এশিয়ান গেমসত মহিলা বক্সিংৰ 75 কেজি শাখাত রূপার পদক লাভ কৰিছিল অসমৰ লাভলিনা বৰগোহাঁই কিন্তু সোণৰ পদকৰ পৰা বঞ্চিত হোৱাৰ বাবে লাভলিনাই দোষাৰোপ কৰিছে ৰেফাৰীক ফাইনেল মেচখনত সিনৰ খেলুৱৈক অহৈতুক সমৰ্থন দি লাভলিনাৰ প্ৰতি পক্ষপাতিত্বমূলক আচৰণ কৰাৰ অভিযোগ আনিছে খেলুৱৈগৰাকীয়ে প্ৰাগ নিউজৰে হোৱা এক আছুতীয়া সাক্ষাৎকাৰত এই গুৰুত্বপূৰ্ণ অভিযোগ কৰে লাভলিনা বৰগোহাঁই যেহেতু মোৰ ফাইনেল চাইনাৰ লগত আছিলে আৰু মই নিজে গম পাইছিলোঁ যিহেতু যে চাইনাৰ যিটো হোম ক্ৰাউড হয় তেওঁ তাইৰ ফালে থাকিব আৰু তেওঁৰ ফালে বেছি ছাপৰ্ট থাকিব আৰু তাৰ বাবে আৰু যোনজন মই ফাৰ্ষ্ট ৰাউণ্ডটো যেতিয়া খেলিলোঁ যিহেতু মোৰ মতে মোৰ 5-0 মোৰ হ'ব লাগিছিলে কিন্তু 3-2 ডিচিশ্যন লৈ তাইৰ ফালে গুচি গ'ল আৰু লগতে ছেকেণ্ড ৰাউণ্ডৰ পৰা মোক ৰেফাৰীয়ে বহুত ডিষ্টাৰ্ব দিছিলে লাষ্টত এটা পইণ্ট কাটিলে আৰু মই ভাবোঁ সেই পইণ্টটো মোৰ কাটিব নালাগিছিলে তাৰ বাবে হ'ল যে কি নহওক যিহেতু তাৰ পৰাও বহুতখিনি শিকিবলৈ পালোঁ আৰু মই চিলভাৰটো আহিলোঁ তাতো মই সুখী হয় মই নিজৰ বেষ্ট পাৰফৰ্মেঞ্চ দিলোঁ তাতে মই ৰেফাৰীৰ ষড়যন্ত্ৰৰ আগতেই উমান পাইছিল লাভলিনাই ৰিঙত কিয় হাঁহি উঠিছিল লাভলিনাই মোৰ হোম ক্ৰাউড আছে আৰু লগতে মই গম পাইছিলোঁ এনেকুৱা এটা কিবা চিটুৱেশ্যন হ'ব বুলি মই আগতেই যেতিয়া গম পাওঁ আৰু সেইটো বস্তু যেতিয়া হৈ গৈছিলে তো মোৰ নিজে হাঁহি আহিছিল আৰু কিবা এইটো লিখিত অভিযোগ কমপ্লেইন কিবা কৰা যাব নেকি নাযায় নাই নাই এনেকুৱা একো নহয় যি হয় ভালৰ কাৰণে হয় তাতো চাগে কিবা এটা পজিটিভে আছে ৰেফাৰীৰ এনে ভুল সিদ্ধান্তৰ বাবে ফাইনেল মেচখনত লাভলিনাই একাধিকবাৰ মিচিকিয়াই হাঁহিছিল সি যি নহওক ৰূপ লাভ কৰি সুখী লাভলিনা পেৰিছ অলিম্পিকৰ বাবে কঠোৰ পৰিশ্ৰম কৰিব লাভলিনাই পেৰিছ অলিম্পিকত আমি গ'ল্ড এটা আশা কৰিমেই তুমি কেনেকুৱা ধৰণে এতিয়া আগবাঢ়ি যাবা কেনেকুৱা টুৰ্ণামেণ্ট আছে আগত যেনেদৰে কোচেছে ডিচাইড কৰিব আমাৰ এছ'চিয়েশ্যন ফেডাৰেশ্যনে যেনেদৰে ডিচাইড কৰিব তেনেদৰে প্লেন কৰা হ'ব আৰু এটা প্ৰচেছলৈ যোৱা হ'ব বাহিৰত ট্ৰেইনিং কৰিবলৈ যোৱা হ'ব চাগে তেনেদৰে কৰি যোৱা হ'ব থেংক ইউ অসমত কেইদিন থকা হ'ব লাষ্ট অসমত আৰু চাগে 4-5 দিন থাকিম আৰু থেংক ইউ উল্লেখ্য যে এইবাৰ এছিয়ান গেমছত অসমৰ পৰা 7 খেলুৱৈয়ে ভাৰতক প্ৰতিনিধিত্ব কৰে যি নিজেই এটা অভিলেখ হিচাপে বিবেচিত হৈছে লাভলিনা উমা ছেত্ৰী শিৱ থাপাৰ লগতে আন কেইজনমান খেলুৱৈক বুধবাৰে অসম অলিম্পিক সন্থা আৰু অসম বক্সিং সন্থাই গুৱাহাটীৰ নেহৰু ষ্টেডিয়ামত সম্বৰ্ধনা জ্ঞাপন কৰে ৰাজ্যপাল গোপাল চান্দ কাটাৰিয়া ৰাজ্যৰ আৰক্ষী সঞ্চালক প্ৰধান জি পি সিঙৰ লগতে গাম্ভীৰ্যপূৰ্ণ অনুষ্ঠানটিত প্ৰাগ নিউজৰ চি এম ডি ডঃ সঞ্জীৱ নাৰায়ণো উপস্থিত থাকে সদ্যসমাপ্ত এছিয়ান গেমছত ভাৰতে সৰ্বশ্ৰেষ্ঠ প্ৰদৰ্শন আগবঢ়াই মুঠ 107 পদক দখল কৰিবলৈ সক্ষম হয় ভিডিঅ' জাৰ্নেলিষ্ট ৰাজু বৰাৰ সৈতে নয়নজ্যোতি ভূঞাৰ ৰিপৰ্ট প্ৰাগ নিউজ